Hello everyone, Paribhasha loi swagatam. Eta controversial mobile. Apna log sage gome paise ki mobile hobo. Tathabio moi koi disu. Redmi Note 7. Etia recently trending ot choli ase Redmi Note 7 or controversy. Ba tat hua hulustul khon. Ki hoy ei hulustul khon? Jodi apuni na jane, moi koi disu. Prothomote eta news olaisile jot kua hoise je Redmi Note 7 ot 48 megapixel camera diya hobo. Wow, 48 megapixel. Kintu bohute khusuri meli ulai dile je Redmi Note 7 er jitu processor dibo. Mobile processor lage apnalok sage gom pae. He processor tu e na hoy 48 megapixel camera support e koribo noare. Tetia hale kene koi dibo Redmi Note 7 e nekwa dhoronor eta camera. Ne iar bitorot ka belek rohosyo lukai ase. Ahok ei bikoye ami kotha patu. ঘটনাটো গতে মই উঘালি অনার আগতে মই স্টেপ বাই স্টেপ বস্তুবোৰ কৈ গৈছো যাতে আপোনাৰ বুজিবলৈ সহজ হয় আৰু ময়ো এই ভিডিঅটো বহুত বিচাৰিহে বনাইছো পটককে বনোৱা নাই কাৰণ মই বস্তুটো অলপ বুজি চালো যে কেনেকৈ সহজ কৰি বা কেনেকৈ বুজাই দিব পাৰি কথাটো তেতিয়া হলে প্ৰথম এটা প্ৰশ্ন কৰো কেমেৰা মানে আপোনালোকে কি বুজে এই উলাই থকা গল পৰ্চনটুক নেকি অকল যেটো অংশ আছে আমি সাধারণত এইটো দেখি এইটোকে ক্যামেরা বলি ভাবু নেকি বা মোবাইলৰ যেটো এই ক্যামেরাটো হয় এইটোক আমি অকল ক্যামেরা বলি ভাবু নেকি অকল হেখিনি অংশই ক্যামেরা নহয় যদি হেখিনি অংশকে আমি ক্যামেরা বলি ভাবু তেতিয়া হলে এনেকুৱা কথা হল যে মানুহৰ মূৰটো চাই আমি কৈ দিও অকল বা মানুহৰ মূৰটো থাকিলে আমি কৈ দিও যে এইটো মানুহ হয় কিন্তু নহয় এটা সম্পূৰ্ণ মানুহ হবলৈ আমাক গুটেইখিনি লাগিব তেতিয়া এটা সম্পূৰ্ণ মানুহ হ'ব আৰু তেনে কৈ একেই ধৰণে অকল ক্যামেৰাৰ এই সন্মুখৰ খিনিয়ে ক্যামেৰা নহয় আমি যদিও ভাবো তাৰ ভিতৰত বহুত বস্তু লুকাই আছে আৰু ভিতৰত থকা বস্তুখিনিয়ে মেইন এইখনটো অকল লেন্স হয় যত পোহৰটো আহে এটা নেক্সট প্ৰশ্নটো হল ক্যামেৰা এটাই কাম কেনেকৈ কৰে অলপ সুতিকৈ বুজাই দিছো মই সাপোজ এই স্পীকাৰটোৰ মই ফটোখন ল'ব লাগে এতিয়া হ'ব কি এই স্পিকাৰৰ গুটি পোহৰখিনি প্ৰথমতে কেমেৰাৰ এই লেন্সখনৰ ভিতৰে সোমাই যাব এই গুটি পোহৰ যিখিনি অংশৰ পোহৰ আছে এই পোহৰটো এই কেমেৰাৰ লেন্সখনৰ ভিতৰলৈ সোমাই যাব লাগিব আৰু সোমাই যোৱা ৰশ্মিটোক বা পোহৰটো একদম চুটি কৰি পঠাই দিয়ে যাতে এই লেন্সখনৰ ধুনীয়াকৈ সোমাই গৈ এখন বস্তুত পৰে আৰু সেই বস্তুখন হল এইখন সেন্সৰ আৰু এইখনেই গুটি মেইন বস্তু ইয়াতেই গুটি খেলটো লুকাই থাকে এতিয়া সেই স্পীকাৰটো পোহৰটো যেতিয়া লেন্সৰ ভিতৰত সোমাই গৈ এই চেন্সৰত পৰে চেন্সৰত পৰাৰ লগে লগে বা চেন্সৰত পোহৰ পৰাৰ লগে লগে ইয়াৰ পৰা কিছুমান লাইট যাব ধৰে বা তাক কাৰেণ্ট বুলিও ক'ব পাৰে বা চাইণ্টিফিকেলি তাক ইলেক্ট্ৰন বুলিও ক'ব পাৰে এই পোহৰবোৰ বা কিছুমান সৰু সৰু ডট লাইটৰ ডট কিছুমান এই সৰু সৰু ডটবোৰ যাবলৈ ধৰে আৰু এইবোৰ গৈ এই যিখন আমাৰ মেমৰি কাৰ্ড থাকে নহয় এই কাৰ্ডখনত ষ্ট'ৰ হ'ব ধৰে আৰু এনেকুৱা ধৰণৰ সৰু সৰু ডট লাইটৰ ডটবোৰকে আমি পিক্সেলছ বুলি কওঁ এই চেন্সৰখনে কিছুমান পিক্সেলছ পঠাই দিয়ে আৰু তাত মেমৰি কাৰ্ডত গৈ যেতিয়া লিখিব ধৰে বা মেমৰি কাৰ্ডত যেতিয়া ছেভ হ'ব ধৰে তেতিয়াহে এখন ফটোৰ সৃষ্টি হয় এতিয়া মই এটা প্ৰশ্ন কৰোঁ চেন্সৰখনত লাইট পৰিলে ফটোৰ সৃষ্টি হ'ব নেকি যদি মই চেন্সৰখন ওলাই আহি ৰদত থৈ দিওঁ আৰু গোটেই পোহৰবোৰ তাত আহি পৰে তেতিয়া এখন ফটো আহি যাব নেকি একো যদি লেন্স টেন্স নাথাকে কুৱেশ্যনটো আপোনালোকে ভাবিব আৰু কমেণ্টত জনাব চাওঁ আপোনালোকে কি ভাবে এই বস্তুটোৰ ওপৰত এতিয়া নেক্সট ইম্পৰ্টেণ্ট পইণ্ট যিটো হ'ল এই চেন্সৰবোৰৰ আচলতে কাম কি অকল ফটোখনৰ সেই ডাটাবোৰ পঠাই দি মেমৰি কাৰ্ডত ৰাইট কৰাটোৱে নেকি বা ষ্ট'ৰ কৰাটোৱে নেকি নহয় চেন্সৰখনতেই গোটেই ৰহস্যবোৰ লুকাই থাকে আৰু সেই ৰহস্যটো চায়ুমীয় ব্যৱহাৰ কৰিছে এই 48 মেগাপিক্সেলৰ কেমেৰাৰ ৰহস্যটো এই চেন্সৰখনত আচলতে বিভিন্ন ধৰণৰ কাম হয় এখন ফটোক কেনেকৈ ইম্প্ৰুভ কৰিব কেনেকৈ ভাল কৰিব কেনেকৈ কোৱালিটি ভাল কৰিব কেনেকৈ তাৰ ক্লেয়াৰিটিবোৰ বনাব সেই গোটেইখিনি কাম এই চেন্সৰখনে কৰে আৰু সেইকাৰণে চেমচাং ছনি এই কোম্পানীবোৰে চেমচাং বনোৱাৰ দৌৰত একদম লাগি গৈছে আৰু মানে কোনে ভাল চেন্সৰ বনাব পাৰে এফালে যদি ছনি আহি যায় এফালে চেমচাং এফালে ছনি এফালে চেমচাং কোনোবাই নহয় কোনোবাই ভাল চেন্সৰ বনাই আছে আৰু এনেকুৱা ভাল চেন্সৰৰ যুগতে চায়ুমিয়ে কি কৰিলে চায়ুমিয়েতো জানে আৰু নতুন টেকন'লজি সদায় বিচাৰি থাকে ক'ত পাওঁ নতুন টেকন'লজি ক'ত পাওঁ ক'ত পাওঁ ক'ত পাওঁ আৰু এনেকৈ থাকোঁতে এদিন চায়ুমিৰ হঠাতে মাথাত খেলালে
যে স্যামসাংয়ে এটা নতুন টেকনোলজিৰ বনাইছে, নতুন এটা সেন্সৰ এখন বনাইছে আৰু এই সেন্সৰখনক আমি ইউজ কৰি দিওঁ, অলপ মাৰ্কেটত আমাৰ ডিমাণ্ড বাঢ়ি যাব, প্ৰডাক্ট ভাল আহি যাব, কোৱালিটি ভাল আহি যাব। চ' সেইকাৰণে শ্বাওমিয়ে এনেকুৱা এটা টেকনিক লগালে যে তেওঁলোকে কেমেৰাটো 48 মেগাপিক্সেল বুলি কৈ তেওঁলোকৰ মাৰ্কেটিং ষ্ট্ৰেটেজি এটা বঢ়াই দিলে, কিন্তু আচলতে তেওঁলোকে 48 মেগাপিক্সেল দিয়া নাই। আচলতে শ্বাওমিয়ে 12 মেগাপিক্সেলৰ এটা কেমেৰা দিছে। তেতিয়াহ'লে কেনেকৈ হ'ব এইটো 48 মেগাপিক্সেল? মই কৈছোঁ আপোনালোকে যেতিয়া এই কেমেৰাটোৰে 12 মেগাপিক্সেলৰ কেমেৰাটোৰে ফটো তুলিব, তাৰপিছত চেন্সৰটোত হয় কি, মই এটা বস্তু বুজাইছোঁ। ছাপ'জ আপুনি যেতিয়া এখন 1 মেগাপিক্সেলৰ ফটো বা 1 মেগাপিক্সেলৰ কেমেৰাৰে এখন ফটো তুলিব, তেতিয়া কি হ'ব কি, এই চেন্সৰখনৰ পৰা তেনেকুৱা 10 লাখটা লাইটৰ ডট, মই যে কৈছিলোঁ যে কিছুমান পিক্সেলছ 10 লাখটা পিক্সেলছ যাব লাগিব, মেমৰিখনত ৰিড হ'ব লাগিব, তেতিয়াই এখন 1 মেগাপিক্সেলৰ কেমেৰাৰে তোলা ফটো হ'ব। তেনেকৈ যদি 48 মেগাপিক্সেলৰ কেমেৰা হয় নহয়, 84 লাখ তাত এনেকুৱা পিক্সেলছ লাগিব। আৰু এখন এনেকুৱা সৰু চেন্সৰ 84 লাখটা এনেকুৱা পিক্সেলছ থকাটো সহজ কথা নহয়, দিব পাৰিব নিশ্চয়, তেনেকুৱা চেন্সৰ আছে। কিন্তু প্ৰব্লেমটো হ'ল, আজিকালি কয় নহয় আৰু মানুহবোৰৰ যে আমাক চব বস্তু শ্লিম লাগে, এতিয়া চব শ্লিম শ্লিম হৈয়ে গৈ আছে, মোবাইলটো যদি ডাঙৰ হয় তাতেও প্ৰব্লেম। তো কি কৰিলে, যদি তেনেকুৱা চেন্সৰ বনাব লাগে চাইজ বেছি লাগে, যদি চাইজ বেছি লাগে মাৰ্কেটত ডিমাণ্ড কমি যাব। কেছটো হ'ল কি, এতিয়া কেনেকৈ মানে নতুন কিবা এটা টেকন'লজি আনো য'ত চাইজো কম লাগিব আৰু আমি ভাল চেন্সৰ এটা বনাব পাৰিম। আৰু এনেকুৱা চলি থাকোঁতে চেমচাঙে বনাই দিলে। এতিয়া এই চেমচাঙৰ প্ৰচেচৰটোৱে কৰিব কি, আপোনাৰ যিটো শ্বাওমিৰ 12 মেগাপিক্সেলৰ অৰ্থাৎ ৰেডমি নোট 7ত যিটো 12 মেগাপিক্সেল কেমেৰা দিব, সেই 12 মেগাপিক্সেল কেমেৰাটোৱে যিখন ফটো কেপচাৰ কৰিব নহয়, ই কি কৰিব, সেই ফটোখনেৰে অহা প্ৰতিটো পিক্সেলক ই 4টা পিক্সেললৈ ৰূপান্তৰ কৰি দিব। অৰ্থাৎ 12 মেগাপিক্সেল কেমেৰাটোত 1,20,00,000টা পিক্সেলছ থাকিব। আৰু এনেকুৱা পিক্সেলবোৰক যেতিয়া 4টাকৈ 1 পিক্সেলক কৰি দিব, অৰ্থাৎ যদি 4ৰে আপুনি পূৰণ কৰে বা মাল্টিপ্লাই কৰে, 1,20,00,000টো হৈ যাব 4,80,00,000, অৰ্থাৎ 48 মেগাপিক্সেল। মানে আপুনি 12 মেগাপিক্সেল কেমেৰাৰে এখন 48 মেগাপিক্সেলৰ আপুনি ফটো পাই যাব, ব্ৰিলিয়েণ্ট নহয় জানো? তেতিয়াহ'লে এতিয়া এটা প্ৰশ্ন আপোনাৰ মনত হৈছে চাগে, যদি এনেকুৱাই হয় তেতিয়াহ'লেচোন আমি কম মেগাপিক্সেলৰ কেমেৰাৰে বহুত ভাল ফটো তুলিব পাৰোঁ। কিন্তু ইয়াতে অলপমান কথা আছে। কথাটো হ'ল, ছাপ'জ আপুনি এই স্পীকাৰটোক 2টা বনাব লাগে, আপোনাৰ হাতত একো বেলেগ ইনষ্ট্ৰুমেণ্ট বা বেলেগ একো বস্তু নাই, আপুনি কি কৰিব, স্পীকাৰটো কাটি তাত অলপমান কিবা কিবি কৰি 2টা ভাগত ভগাই অলপমান চাউণ্ড বঢ়াই 2টা স্পীকাৰ বনাই দিব। কিন্তু এনেকুৱা পুৰা ডাঙৰ ডাঙৰ 2টা স্পীকাৰ মিলি যিটো চাউণ্ড দিব, এইটোক ভাগ কৰি যদি 2টা বনায়, সেই একেই চাউণ্ড দিব জানো? আপুনি নিজে ভাবি চাওক। তেতিয়াহ'লে এনেকুৱা যি 48 মেগাপিক্সেলৰ ফটো ওলাব আৰু অৰিজিনেল 48 মেগাপিক্সেলেৰে তোলা যিটো কেমেৰা হ'ব, সেই ফটোৰ মাজত নিশ্চয় ডিফাৰেঞ্চ থাকিব। কাৰণ এইটোত এটা টেকন'লজি ইউজ কৰি, কিছুমান অংক বা মেথামেটিক্স ইউজ কৰি এখন 12 মেগাপিক্সেলৰ কেমেৰাক 48 মেগাপিক্সেললৈ বনোৱা হৈছে। আৰু তেনেকুৱা ক্ষেত্ৰত ই অলপ হ'লেও অৰিজিনেল 48 মেগাপিক্সেলতকৈ কিছু হ'লেও কম কোৱালিটিৰ ফটো দিব, সেয়া নিশ্চয়। কিন্তু তথাপিও এইটো এটা বহুত ব্ৰিলিয়েণ্ট টেকন'লজি আৰু বহুতেই ভাল লগা এটা টেকন'লজি ওলাই আহিছে। তেতিয়াহ'লে আজিলৈ ইমানেই। যদি আপোনালোকৰ এনেকুৱা টেকন'লজিৰ ৰিলেটেড কিবা ভিডিঅ' জানিব মন থাকে, তেতিয়াহ'লে মোক কমেণ্টত জনাই দিয়ক, তাৰ ওপৰত মই ভিডিঅ' বনাবলৈ নিশ্চয় চেষ্টা কৰিম। লগতে মোৰ এই পৰিভাষা চেনেলটো ছাবস্ক্ৰাইব কৰি থওক, যাতে এনেকুৱা ধৰণৰ নতুন টেকন'লজিৰ ৰিলেটেড যিকোনো ভিডিঅ' আপুনি বহুত ভালদৰে আৰু বহুত সাধাৰণ ভাষাত শিকিব পাৰে। ধন্যবাদ। জয় অসম।